মাজত মাত্ৰ এটা দিন। প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণক কেন্দ্ৰ কৰি ব্যস্ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰী পৰিষদ। যুদ্ধংদেহী প্ৰস্তুতি চলিছে যোৰহাটৰ লাচিত মৈদামত। সাজু হৈ উঠিল অসমৰ সৰ্ববৃহৎ প্ৰতিমূৰ্তি। প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব এই বীৰত্বৰ স্তম্ভ। মঙলবাৰে মুখ্যমন্ত্ৰীগৰাকীয়ে লাচিত মৈদামত উপস্থিত হৈ বুজ ল'লে সমগ্ৰ প্ৰস্তুতি। এই প্ৰতিমূৰ্তিটোৰ আমি অসম চৰকাৰে নাম দিছোঁ ষ্টেচু অৱ ভেলৰ, বীৰত্বৰ স্তম্ভ। এই প্ৰতিমূৰ্তিটো উদ্বোধন কৰাৰ আগতে তেখেতে সমাধি তৰ্পণ কৰিব লাচিত বৰফুকনৰ প্ৰতি। তাৰ পৰা আহি ইয়াতে তেখেতে প্ৰতিমূৰ্তিটো উদ্বোধন কৰিব, কৰি মেলেং মেটেলিৰ সভালৈকে যাত্ৰা কৰিব আৰু মেলেং মেটেলিত ৰাজহুৱা সভাত তেখেতে 150 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা 125 ফুট উচ্চতাৰ জাতীয় বীৰ লাচিত বৰফুকনৰ সুউচ্চ প্ৰতিমূৰ্তি অহা 9 মাৰ্চত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উন্মোচন কৰিব। দেশৰ প্ৰধানমন্ত্ৰীক কেনেদৰে আদৰণি জনাব এই কথাও জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে। 8 তাৰিখে ৰাতি আহি কাজিৰঙাত থাকিব। ৰাতিপুৱা 1.5-2 ঘণ্টা সময় তেওঁ কাজিৰঙা অভয়াৰণ্যত তেখেতে ভ্ৰমণ কৰিব, কাজিৰঙাৰ সৌন্দৰ্য উপভোগ। তেখেতে কাজিৰঙাত আহি যিমানটা টুইটছ বা ইনষ্টাগ্ৰাম কৰিব গোটেইকেইটাই কাজিৰঙাৰ বাবে এটা ডাঙৰ, এটা মোৰ ক'ব গ'লে এটা এট্ৰেকশ্যন পইণ্ট হ'ব বিশ্ব পৰ্যটন। মই দেখিছোঁ যে প্ৰধানমন্ত্ৰী ডাঙৰীয়া যি স্থানলৈ যায় সেই স্থানটো চাবৰ কাৰণে তাৰপিছত মানুহৰ ভিৰ লাগি থাকে বহুত দিনলৈ। গতিকে মই ভাবোঁ যে কাজিৰঙা এনেই আমাৰ ঐতিহ্যৰ ক্ষেত্ৰত প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ ভ্ৰমণ আৰু নিশা কাজিৰঙাত যাপনৰ এটা ডাঙৰ মেছেজ এটা গোটেই পৃথিৱীলৈ কঢ়িয়াই নিছে। 8 মাৰ্চত অসমত উপস্থিত হৈ পোনে পোনে কাজিৰঙালৈ যাব প্ৰধানমন্ত্ৰী মোদী। 9 মাৰ্চত প্ৰধানমন্ত্ৰী যোৰহাটৰ লাচিত মৈদামত উপস্থিত হৈ প্ৰথমেই মৈদাম তৰ্পণ কৰিব আৰু তাৰ পাছতেই প্ৰতিমূৰ্তি উন্মোচন কৰিব। 10 মিনিট সময় থাকি ৰাওনা হ'ব মেলেং মেটেলি পথাৰৰ জনসভালৈ। 250 গৰাকী পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ আৰু 100 গৰাকী মহিলাৰ প্ৰাৰ্থনাৰ মাজত প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব লাচিতৰ প্ৰতিমূৰ্তি। তৰ্পণৰ সকলো দায়িত্ব চোৱা চিতা কৰিছে মন্ত্ৰী যোগেন মোহনে। ইয়াৰ ভিতৰত যিখিনি ঠাইসমূহ পৰম্পৰা হ'ব, আমি ধৰক স্মৃতি তৰ্পণ, মৈদাম তৰ্পণ, ফুৰালুং বা যিখিনি আছে আমাৰ উদ্বোধনী অনুষ্ঠান বা আইলিংডন বুলি কয় ভূমিপূজনটোক, এনেকুৱা ধৰণৰ আমি খুব, যিহেতু তেখেতে ইয়াত মাত্ৰ 10 মিনিট সময়হে ইয়াত থাকিব, 10 মিনিট থাকিব, গতিকে 10 মিনিটৰ ভিতৰতে সকলোখিনি আমি সমাপ্ত কৰিব লাগিব। উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰীগৰাকীয়ে উন্মোচন কৰাৰ পিছতে এই লাচিত মৈদাম ৰাজ্যৰ 1 নম্বৰৰ পৰ্যটন ক্ষেত্ৰ হ'ব বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আহোম বুলি নহয়, সমগ্ৰ অসম নহয় অসম ভাৰতবৰ্ষৰ কাৰণে গৌৰৱ আৰু লাচিতক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবলৈ তেখেত গৈ আছে, গতিকে এইটো স্বাভাৱিকতেই লাচিতৰ প্ৰতি গোটেই বিশ্বই জানিব। বিশ্ব পৰ্যটনতো বিশেষভাৱে ইয়াৰ পৰা পৰ্যটনস্থলী হিচাপে হ'ব, ইয়াত নিবনুৱা সমস্যা বা বিভিন্ন ব্যৱসায় বাণিজ্য গঢ় লৈ উঠিব, স্বাভাৱিকতে ইয়াৰ লেণ্ড ভেলু বাঢ়ি গৈছে। দিগন্ত হাজৰিকা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।